brightest entertainment presents. ৰমেন বুলাটোৱে কি ক'লে? এই তেওঁ আচল কথাটো আজিহে ক'লে। মাটিৰ দালাল কেইটা মানে হেনো ৰমেন বৰ্মনক আজি কিছুদিনৰ পৰা দম দি আছে। তেওঁ বায়েক অনুজাক কথাটো জনালে যে মাটি এনেকৈ পেলাই ৰখাটো বিপদ, কোনে কেতিয়া দখল কৰি আহি বহে তাৰ ঠিক নাই, সেইকাৰণে বেচি দিয়াই মংগল। পিছে বেচাটো সমস্যা হ'ল, মানুহ কোনোবা মাটি চাবলৈ আহিলে দালালকেইটাই বাটতে ধৰি নানা কথা কৈ ভঙাই পঠিয়ায়। অৱশেষত বিমানেহে বুদ্ধি ভৰসা কৰি আমাক কিনাই দিলে নহয়। কথাবোৰ শুনি মোৰ বৰ দুখ লাগে। আপুনি হ'ল অকলশৰীয়া মানুহ আৰু সেইটো সময়ত মই নিজে থাকিব নোৱাৰি মোৰ এতিয়াও বেয়া লাগি আছে। মইতো আপোনাক আগতে কৈছিলোঁৱেই, মাটি বাৰীৰ বিষয়ে মই একো নাজানো। এইবাৰ কিন্তু ভালকৈয়ে অভিজ্ঞতা গোটালোঁ। গণ্ডগোলটো নলগা হ'লে পুলিচ থানা দালাল গুণ্ডাৰ বিষয়ে বহুত কথা নজনাকৈয়ে জীৱনটো পাৰ হ'লহেঁতেন। তুমি বিশ্বাস কৰা, তোমাক লগ পোৱাৰ আগতে মই কোনোদিন কল্পনাও কৰা নাছিলোঁ আৰু ইচ্ছাও কৰা নাছিলোঁ এনেদৰে অচিনাকি ল'ৰা এজনৰ লগত মিলা মিছা কৰিম। ভাবিছিলোঁ দেউতা মায়ে এজন ল'ৰা ঠিক কৰি দিব আৰু মই তেওঁকেই বিয়া কৰাই হিয়া ভৰি ভাল পাম। কিন্তু এতিয়া দেখিছোঁ আমি ভবামতে সকলো কথা নহয়। হেৰ সুধা, তোৰ গাটো ভালনে? ভাল ককাইদেউ, এতিয়া মোৰ একো অসুবিধা নাই। এইকেইদিন কোনো খবৰ নাপায় তহঁতলৈ ফোন কৰিলোঁ। ঘৰটোৰ কাম কিমান হৈছেগৈ? আৰু দুমাহমানৰ পিছত সোমাব পৰা হ'ব যেন পাইছোঁ। অঁ, তেন্তে ভাল দিন বাৰ এটা চাবৰে হ'ল। তোৰ ঘৰটো লোৱালৈ ময়ো যাম, বুজিছ? গুৱাহাটীখন দেখাই নাই নহয়। তই আহিবই লাগিব ককাইদেউ, ঘৰখনৰ পৰা আজৰি হৈ আহিবি। ৰদালি ৰদালি যোৱাকালি বাইদেউ আহিছিল, কলেজৰ পৰা যাওঁতে সোমালেহি। কিবা বিশেষ কথাত নে অমিতা আকৌ নতুন কিবা জঞ্জাল চপাই ল'লে? তুমিনো তাৰ কথা কিয় তেনেকৈ কোৱা বাৰু? সিটো একো বেয়া কাম কৰা নাই। বেয়া কাম কৰিছে বুলি মই কেতিয়া ক'লো? বাইদেউ ক'ব লাগিব তাৰ বিয়াখন সোনকালে পাতি দিবলৈ, নহ'লে সি কালি বাইদেৱে মোৰ লগত তাকে আলোচনা কৰিলে। অমিতে চাকৰিত জইন কৰালৈহে বাইদেৱে বাট চাই আছে। ভালেই চিন্তা কৰিছে, ভাল চাই ছোৱালীজনী বাইদেউ কেতিয়াৰ পৰা চাবলৈ ক'ব। বাইদেউ কলেজতে কিমান ছোৱালী আছে তাৰে এজনী ঠিক কৰিবলৈ কোৱা। তলে তলে চাই আছে বাইদেৱে, কিন্তু পোৱা নাই। আজিকালিৰ দিনত ভাল ছোৱালীৰ ধাৰণাটোৱে সলনি হৈ গ'ল নহয়। নাই নাই, যিকোনো ছোৱালী ঘপককৈ ঠিক কৰিব নালাগে। অমিতাৰ লগত ছোৱালীজনী মিলিব লাগিব, কি ল'ৰাটো অলপ বুৰ্বক। আকৌ তুমি তাৰ বিষয়ে তেনেকৈ কৈছা, বাইদেউ শুনিলে বাৰু কি ভাবিব? কি ভাবিব মানে, তাৰ বিষয়ে বাইদেউ জানে। ইমান দিন সি বাংগালোৰত থাকিলে, ছোৱালীজনী ঠিক কৰিব নোৱাৰিলে, এতিয়া তাক মাকে ছোৱালী চাই দিব লাগে। সকলোকে তোমাৰ নিচিনা বুলি ভাবিছা নেকি? ইউনিভাৰ্চিটিৰ হোষ্টেলৰ পৰা সদায় পাণবজাৰলৈ আহি হেণ্ডিকৰ মুখত ছোৱালী চাবলৈ সকলো ল'ৰা নাহে নহয়। ৰ'বা ৰ'বা, মোৰ কথা টানিব নালাগে। মই তেনেকুৱা কৰিলোঁ কাৰণে মোৰ মাৰ ওপৰত ছোৱালী চোৱাৰ বুজা নপৰিল। আৰু অমিত যদি মোৰ ভাগিন হয় তেন্তে সিও তেনেকুৱা কিবা এটা কৰিব লাগিছিল। লাগিছিল, কিন্তু নোৱাৰিলে বা নকৰিলে। কিয়? মই অমিতৰ লগত ছোৱালীৰ বিষয়ে কথা পাতিছিল। কি ক'লে সি? অমিতৰ লগত কোনো ছোৱালীৰে অন্তৰংগ সম্বন্ধ নাই। তাৰ মতে সি নিজৰ কৰি ল'ব পৰাকৈ কোনো ছোৱালীয়ে আজিলৈকে সি লগ পোৱা নাই। সকলো হেনো মেটেৰিয়েলিষ্টিক। কথাটো কিন্তু সি মিছা কোৱা নাই। মই ভাবোঁ তাৰ মাজত জানো ভাল ছোৱালী নাই, নিশ্চয় আছে। সি হয়তো বিচাৰি পোৱা নাই। আচলতে মাক দেউতাকৰ একমাত্ৰ সন্তান হ'লে ল'ৰাই হওক বা ছোৱালীয়ে হওক তেওঁৰ মানসিকতা কিছু বেলেগ হয়, আনৰ লগত নিমিলে। এতিয়া অমিতৰো হয়তো তেনেই হৈছে। তাতে বিন্দুৰ আকস্মিক মৃত্যু তাৰ চাইকলজি সলনি কৰি দিলে, অলপ ইম'চনেল হ'ল সি। ভাল ছোৱালী এজনী বাইদেৱে চাবই লাগিব, বিয়াখন সোনকালে পাতিব লাগিব। বাইদেৱে কাৰেক্ট ডিচিশ্যন লৈছে। যা
আচ্ছা অর্চনা, আর ইউ সিরিয়াস অ্যাবাউট অমিত? সিরিয়াস মানে? অমিতক তই সঁচাকৈ ভাল পাই পেলাইছ নেকি? আরে মিছাকেও কোনোবা লৰাক ভাল পাব পাৰি নেকি? কিন্তু অমিতক তই কিমান জানো কচোন? সদায় তই মোক এনেকুৱা ওলোটা উভটা কথাবোৰ সুধ কিয় গীতা? অমিতক মোৰ ভাল লাগিছে, সেইকাৰণে মই তক ভাল পাইছোঁ। ইয়াত জনা নজনাৰ কি কথা আছে? অফকোর্স অমিতৰ নিচিনা ল'ৰা এটাক তই ভাল পাইছ, আৰু অমিতেও তোক ভাল পাইছে, সেইফালৰ পৰাতো লাকি বুলিয়েই ক'ম। কিন্তু তথাপিও মোৰ জানিবৰ মন যায় তহঁতৰ এই ভালপোৱাৰ শেষ হ'ব ক'ত? তাৰমানে অমিতে তোক বিয়া কৰাব? বিয়া? নাজানো। সেইটোৱে তই ভুল কৰিছ, ভালপোৱাৰ পিছতেতো বিয়াৰ কথা আহি পৰে। মই আচলতে এতিয়াই সিমানবোৰ কথা ভবা নাই, আৰু বিয়াৰ কথাটো সুধি মই মোৰ ভালপোৱাৰ আমেজটো নষ্ট কৰিব খোজা নাই। মোৰ ভাব হয় অমিতে নিজে এদিন নিশ্চয় প্ৰস্তাৱটো মোক দিব। তেনেহ'লেতো ভাল কথা, বেংগালোৰত থাকেতো, সেইটো কাৰণে মই কথাটো জানিব বিচাৰিছোঁ। ঐ কাইলৈকো কলেজ বন্ধ, অমিতক এবাৰ লগ কৰিবৰ মন গৈছিল, ওলা না তয়ো। তাৰমানে মই গৈ তহঁতৰ মাজত কাবামে হাতী হ'বগৈ লাগে নহয়। অৰ্চনা, তহঁত দুজনীয়েনো অথনিৰ পৰা ফুচুৰ ফুচুৰ কি মেল মাৰি আছ? ভাত নেখাওঁ জানো? আপুনি ভাত খাব নাই মতা কাৰণে আমি মেলকেই মাৰিছোঁ। আপোনাৰ আণ্টি কচু শাকৰ আঞ্জাখন হ'ল জানো? হ'ল হ'ল, তোমালোক হাত ধুই টেবুললৈ আহিলে হ'ল। বলকিতা, অমিত, মা তই দেখোন দেৰি কৰিলি, কলৈ নগৈছিলি? ৰাজীৱৰ ঘৰলৈ, বহুদিনৰ মূৰত যোৱাৰ কাৰণে তাৰ মাকে এৰিয়েই নিদিয়ে। তাৰ মাকৰো তোমাৰ নিচিনাই হৈছে। মোৰ দৰে হৈছে? মোৰনো তই কি হোৱা দেখিলি? ৰাজীৱৰ হেনো বিয়া পাতিব খুজিছে মাকে, কিন্তু সি এতিয়া বিয়া নাপাতে। তেন্তে তোৰ নিচিনাহে হৈছে? নাই নাই, মইতো তোমাক বিয়া নাপাতো বুলি কোৱা নাই, তোমাৰ মতৰ বিপক্ষে মই জানো গৈছোঁ। আজি অজন্তাই ফোন কৰিছিল, বিকাশেও হেনো তোৰ সোনকালে বিয়াখন হ'লেই ভাল পায়। এতিয়া এজনী ছোৱালী পালেই ৰক্ষা পৰোঁ আৰু মই। এটা কামকে কৰোঁ নেকি মা? কি? পেপাৰত এটা মেট্ৰিমনিয়েল কলমত এডভাৰটাইজমেণ্টকে দিয়া ভাল হ'ব নেকি? তই ধেমালি কৰিছ নহয়? ক'ত ধেমালি কৰিলোঁ, এডভাৰটাইজ এটা দিলে তোমাৰো কষ্ট কম হ'ব, তেতিয়া আৰু কাকো ক'বও নালাগে ছোৱালীৰ কথা, নহ'লে আৰু কিমান বিচাৰি থাকিবা? হ'ব হ'ব, মোৰ কষ্টৰ কথা তই ভাবিব নালাগে, ঘৰখনলৈ বোৱাৰী এজনী আনিম, তাৰ কাৰণে পেপাৰত এডভাৰটাইজমেণ্ট কৰিব নালাগে, মোৰ এজনীহে বোৱাৰী হ'ব, গতিকে মই নিজে বিচাৰি পচন্দ কৰি আনিম। কি হ'ল, মোলৈ বৰকৈ চাইছ দেখোন? নাই মা, মোৰ ভোক লাগিছে, কিবা এটা খাবলৈ দিয়া। তই আগতে কোৱা নাই কিয়? মোহনে তোলে কিবা কিবি বনাই থৈছে, আহ ভিতৰলৈ। অ মা। কোৱা অমিত, তুমি কিবা এটা কম বুলি কৈছিলা যে? নাই মামী, তেনে কোনো বিশেষ কথা নহয়। তোমাক আজি অলপ ৰিজাৰ্ভ হৈ থকা যেন লাগিছে। কতা, মইতো ঠিকেই আছো। মই কিন্তু চেঞ্জ দেখিছো। আচলতে সেইটো তোমাৰ মনৰ ধাৰণাহে নেকি? তুমি সঁচাকৈ কোৱাচোন, আমি সকলোৱে তোমাৰ বিয়াখন পতাৰ বাবে উঠি পৰি লগাত তুমি ভয় খাইছা নহয়? নাই নাই, সেইটো কথা নহয়। তুমি নিজেই ভাবিছোৱা, বাইদেৱে নিজকে বৰ অকলশৰীয়া বোধ কৰি থাকে, তোমাৰ বাহিৰে বাইদেউৰ আৰু এইখন পৃথিৱীত কোনো নাই বুলিয়েই ভাবে। কথাটো মিছা নহয় মামী, তুমিতো সকলো জানাই, মায়ে সৰুৰে পৰা মোক অকলশৰে ডাঙৰ দীঘল কৰিছে, আৰু দেউতাক হেৰুৱাৰ দুখটো মায়ে আজিও বুকুত লৈ আছে। তুমি সেইবোৰ কথা এতিয়া উলিয়াইছা কিয়? মইতো জানোৱেই তোমাৰ মামাৰে সদায় মোক তাকেই কয়। মামা নহ'লে মাৰ কি অৱস্থা হ'ল হয় মই ভাবিব নোৱাৰোঁ, সেয়ে মই কনচিয়াছ থাকিব লগা হয় মোৰ কোনো কথাৰ পৰা যাতে মায়ে দুখ নাপায়। সেইকাৰণে তোমাক মামাৰে ইমান ভাল পায়। সিদিনা মোক বাইদেৱে কি ক'লে জানা? কি ক'লে কোৱাচোন মামী। তোমাৰ লগৰ ৰাজীৱে হেনো বিয়া কৰাবলৈ মান্তি হোৱা নাই, মাকে মনত দুখ পাইছে, তুমি কিন্তু বাইদেউক সেই দুখ দিয়া নাই, সেইটোতে বাইদেৱে অতি শান্তি পাইছে, কৈছে ইমান বছৰে সি মোৰ পৰা আঁতৰি আছে যদিও অমিতে কিন্তু মোৰ কথা ঠিকেই অনুভৱ কৰিব পাৰে। মামী, মাৰ কাৰণে মই সকলো ত্যাগ কৰিবলৈ প্ৰস্তুত, আজি যদি মোৰ দেউতা জীয়াই থাকিল হয় মাৰ কথা মই ইমান ভাবিব নালাগিল হয়, কিন্তু ৰবা ৰবা অমিত, তুমি যে ক'লা মাৰ কাৰণে সকলো ত্যাগ কৰিবলৈ প্ৰস্তুত, কথাটো সঁচানে বাৰু? কিয়? তুমি সন্দেহ কৰিলা কিয়? নহয়, ধৰা তুমি এজনী ছোৱালীক ভাল পাইছা, গভীৰভাৱে ভাল পাইছা, ছোৱালীজনীক তোমাৰ বিয়া কৰোৱাৰ ইচ্ছা হৈছে, কিন্তু ইফালে
বাইদেউয়ে তোমাৰ কাৰণে বেলেগ এজনী ছোৱালী ঠিক কৰিলে। তেতিয়া তুমি কি কৰিবা? সেই ভালপোৱা ছোৱালীজনীক তুমি ত্যাগ কৰিব পাৰিবানে? প্ৰশ্নটো তুমি কিয় সুধিলা? তুমি যে ক'লা সকলো ত্যাগ কৰিবলৈ সাজু। তুমি মোৰ লগত ধেমালি কৰিছা নহয়? আচলতে মই জানিব খুজিছিলোঁ তুমি কোনোবা ছোৱালীৰ প্ৰেমত পৰিছা নেকি, কিন্তু মোৰ ধাৰণা হৈছে তুমি কোনো ছোৱালীৰ প্ৰেমত পৰা নাই। আচৰিত কথা, তুমি কেনেকৈ থিৰাং কৰিলা মই যে ছোৱালীৰ লগত প্ৰেম কৰা নাই? অমিত, প্ৰেম ভালপোৱা এনে এটা শক্তি যি মাক দেউতাক আত্মীয় কুটুম কাকোৱে গণ্য নকৰে। তুমিও প্ৰেমত পৰা হ'লে বাইদেউক হয়তো ছোৱালী চাবলৈ নক'লাহেঁতেন। সকলোৰে মতৰ বিপৰীতে গৈ তুমি ছোৱালীজনীক বিয়া কৰালাহেঁতেন। মামি, তুমিতো এটা ডাঙৰ কথা ক'লা। কি বিপদত পৰিছা? তোমাৰ কথা মাক কোৱাৰ লগে লগে মায়ে যদি মোক ছেলফিছ বুলি ভাবি লয়? কিয়? মই বুজা নাই, ছেলফিছৰ কথা আহিল ক'ৰ পৰা? তুমি হয়তো জানা মই বহুত সৰুতেই দেউতাক হেৰুৱাইছো। মোৰ মায়ে কথাটো কৈছিল। মায়ে অকলশৰে মোক ডাঙৰ কৰিছে, পঢ়াইছে, শুনাইছে। আনহাতে দেউতাক অকালতে হেৰুৱাৰ দুখ এটা মাৰ মনত সদায় আছে। বুজিছা অৰ্চনা, মোৰ দুখ সেইখিনিতে। মই অনবৰতে সাৱধানে থাকিব লগা হয় মোৰ কথা বা কামে যাতে মাক দ্বিতীয়বাৰ আঘাত নিদিয়ে। ৰদালি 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 ৰদালি। এক্সকিউজ মি অৰ্চনা, মই ট্ৰেফিক জামত ফচিলোঁ। মই অহা বৰ বেছি সময় হোৱা নাই, কোৱা এতিয়া কিয় মাতিছিলা? এনে আচল কথাটো কি জানা? তুমি নকলে কেনেকৈ জানিম? দিন যোৱাৰ লগে লগে মই বোধহয় তোমাক বেছিকৈ ভাল পাবলৈ আৰম্ভ কৰিছোঁ। বোধহয় নহয়, নহ'লে গাড়ী চলাওঁতে, ঘৰত থাকোঁতে, ভাত খাওঁতে, মেগাজিন পঢ়োঁতে, সকলো সময়তে তোমাৰ কথা মনত পৰে। তোমাৰো বাৰু তেনেকুৱা হয় নেকি? মোৰো আজিকালি অকলশৰে থাকি কিবাকিবি ভাবি থাকিবলৈ ভাল লাগে। কিবাকিবি মানে বাৰু মোৰ কথা নেকি অৰ্চনা? কোৱা না। মই ক'ব নোৱাৰোঁ অৰ্চনা। মই যেতিয়া মাৰ লগত কথা পাতোঁ তেতিয়াও তোমাৰ কথা মনত পৰে। মায়ে হেনো মই চাকৰিত জইন কৰাৰ এবছৰৰ ভিতৰতে মোৰ বিয়াখন পাতিব। ঠিকেই ভাবিছে, চাকৰি হোৱাৰ পাছত কৰিবলগীয়া আন কামটো নাই, বিয়াৰ কথাই আহে। মা আৰু মামীয়ে মোৰ ছোৱালী চোৱাৰ অভিযান চলাইছেই। কোনোবা মুহূৰ্তত মাক মোৰ তোমাৰ কথা ক'বলৈ মন যায়, কিন্তু ক'ব পৰা নাই। মোৰ কিন্তু তোমাৰ মালৈ ভয় লাগে। মাকতো তুমি লগ পোৱা নাই, ভয় আকৌ লাগে কিয়? মোৰ ওপৰত যদি তেখেতৰ খং উঠে? তোমাক খং কৰিব? নাই নাই, মোৰ মাক ইমান খঙাল নহয়, শ্বি ইজ কাইণ্ড এনাফ। তথাপিও মই এটা বিপদত পৰিছোঁ। কি বিপদত পৰিছা? তোমাৰ কথা মাক কোৱাৰ লগে লগে মায়ে যদি মোক ছেলফিছ বুলি ভাবি লয়? কিয়? মই বুজা নাই, ছেলফিছৰ কথা আহিল ক'ৰ পৰা? তুমি হয়তো জানা মই বহুত সৰুতেই দেউতাক হেৰুৱাইছোঁ। মোৰ মায়ে কথাটো কৈছিল। মায়ে অকলশৰে মোক ডাঙৰ কৰিছে, পঢ়াইছে, শুনাইছে। আনহাতে দেউতাক অকালতে হেৰুৱাৰ দুখ এটা মাৰ মনত সদায় আছে। বুজিছা অৰ্চনা, মোৰ দুখ সেইখিনিতে। মই অনবৰতে সাৱধানে থাকিব লগা হয় মোৰ কথা বা কামে যাতে মাক দ্বিতীয়বাৰ আঘাত নিদিয়ে। এতিয়া তোমাৰ কথা মই যদি মাৰ আগত হঠাৎ উলিয়াই দিওঁ তেন্তে মায়ে হয়তো মোক ভুল বুজিব, ভাবি ল'ব মই মাৰ পৰা লাহে লাহে আঁতৰি আহিব খুজিছোঁ, মই ছেলফিছ হৈ পৰিছোঁ। আৰু মায়ে যদি তেনেকৈ মোক ভুল বুজে তাতকৈ আৰু ডাঙৰ দুখ মোৰ বাবে একো নহ'ব অৰ্চনা। কথাটো তুমি বাৰু বুজিব পাৰিছানে অৰ্চনা? দুলাল আহিব গছৰ পুলিকেইটা আনিবলৈ, তাকে যতনাই থৈছোঁ। এ, কিহৰ গছ পুলি? এ, বৰাণী ঘৰৰ পৰা যে আনিছিলোঁ। কি হ'ল কওকচোন। এ, বহাচোন বহা।
কি হল? মই এটা কথা ভাবিছো, আমাৰ সেই ঘৰটো লাহে লাহে হবগৈ, মানে সেই বহাৰুমটো আৰু বেডৰুম দুটা ভিতৰৰ ফালৰ পৰা প্লাষ্টাৰ কৰি ৰং দি আমি সোমাই ল'ম। বাকী ৰুম দুটা পিছতো প্লাষ্টাৰ আৰু ৰং লাহে লাহে কৰি থাকিম। তুমি কি কোৱা? পাকঘৰৰ কথা নক'লে দেখোন, সেইটো তেনেকৈয়ে থাকিবনে? মনৰ সুখ দুখৰ কথা এষাৰ পাতিবলৈ, কেতিয়াবা কাজিয়া পেচাল কৰিবলৈ মোৰতো কোনো ককাই ভাই নাই। মা, তোমাৰ দৰে ময়ো জানো অকলশৰীয়া নহয়। অমিত, মা কি কৰি আছ? আজি ভাত নেখাওঁ নেকি? খাম খাম মা, আজি কি ৰান্ধিছা? তই ভাল পোৱা বস্তুকে ৰান্ধিছো। তাকেইতো মা, এই তিনিটা মাহত মোৰ ভাল লগা সকলোবোৰ বস্তু তুমি ৰান্ধি খুৱাইছা, কিন্তু বেংগালুৰুলৈ গৈ আকৌ সেই ভাল নলগা বস্তুবোৰকে খাবগে লাগিব। সেইকাৰণেইতো মই তোৰ বিয়াখন পাতিব খুজিছো। এতিয়া তাত তই ঠিকা ৰান্ধনীয়ে ৰন্ধা বস্তুকে খাই থাকিব লাগিব। মাজে মাজে সেই হোটেল ৰেষ্টুৰেণ্টৰ খোৱাবোৰতো আছেই, তই তাত কি খাইছ কি লৈছ সেই চিন্তা মোৰ অনবৰতে লাগি থাকে অ। বুজিছ, খোৱা বোৱা ঠিকে নাথাকিলে তোৰ স্বাস্থ্য বেয়া হৈ যাব। এতিয়া ভাল ছোৱালী এজনী পালে মোৰ আৰু সেই চিন্তা নাথাকে। অন্ততঃ তোৰ ক্ষেত্ৰত মোৰ এটা চিন্তা দূৰ হ'ব। মা, তুমি মোৰ কাৰণে বহুত চিন্তা কৰা নহয়? তইহে চিন্তা নকৰ মোৰ কথা? তেনেকৈ কিয় ভাবিছা মা? মইনো বাৰু তোমাৰ কথা চিন্তা নকৰি কাৰ কথা চিন্তা কৰিম? মোৰনো আৰু কোন আছে? মনৰ সুখ দুখৰ কথা এষাৰ পাতিবলৈ, কেতিয়াবা কাজিয়া পেচাল কৰিবলৈ মোৰতো কোনো ককাই ভাই নাই। মা, তোমাৰ দৰে ময়ো জানো অকলশৰীয়া নহয়। হ'ব হ'ব, এতিয়া খাবৰ সময়ত সেইবোৰ কথা উলিয়াব নালাগে। মা, মই তোমাক কথা এটা ক'ব খুজিছো। ক'লো নহয়, তই মোক একো ক'ব নালাগে, মই তোৰ সকলো কথাই বুজি পাওঁ। তই মাথো মোৰ কথা বুজিবলৈ যত্ন কৰিবি, তেতিয়া চব ঠিকে থাকিব। আহ, মই এতিয়া ভাত বাঢ়োগৈ, তই খাই লহি। এৰা, এ তুমিনো কি কৰি আছা? দুলাল আহিব গছৰ পুলিকেইটা আনিবলৈ, তাকে যতনাই থৈছো। এ কিহৰ গছপুলি? এ বৰাণী ঘৰৰ পৰা যে আনিছিলো। কি হল কওকচোন। এ বহাচোন বহা। কি হল? মই এটা কথা ভাবিছো, আমাৰ সেই ঘৰটো লাহে লাহে হবগৈ, মানে সেই বহাৰুমটো আৰু বেডৰুম দুটা ভিতৰৰ ফালৰ পৰা প্লাষ্টাৰ কৰি ৰং দি আমি সোমাই ল'ম। বাকী ৰুম দুটা পিছতো প্লাষ্টাৰ আৰু ৰং লাহে লাহে কৰি থাকিম। তুমি কি কোৱা? পাকঘৰৰ কথা নক'লে দেখোন, সেইটো তেনেকৈয়ে থাকিবনে? পাকঘৰটো একেবাৰেই ফিনিছ কৰিবই লাগিব, কথাটো অভয়েও কৈ থৈ গৈছে। তাতকৈ বেছি কৰিবলৈ গ'লে টকাৰ নাটনি হ'ব। তেনেহ'লে বাকীখিনি কাম তেনেকৈ পৰি থাকিব? নাথাকে নাথাকে, পৰি থাকিব কিয়? এ দুমাহমানৰ পিছত মই এটা লোন পাম, বোধহয় 3 লাখৰ কম নহ'ব। তেনেহ'লে তাকেই কৰক, আমাৰ নিচিনা মানুহেনো সকলো শেষ কৰি কেনেকৈ নতুন ঘৰত সোমাব? অলপ অলপকৈ হৈ থাকিলে হ'ল। আৰু এটা কথা আছে, এই ঘৰটো এৰিম যেতিয়া মালিক প্ৰসন্ন বৰুৱা কেইমাহমানৰ আগতে কথাটো জনাব লাগিব, গতিকে আমি ঘৰটো লোৱাৰ সময় এটা থিৰাং কৰিব লাগিব। এ ৰ'ব, সোমাওঁ বুলিলেতো নতুন ঘৰটোত সোমাব নোৱাৰি। ভাল দিন বাৰ এটা চাব লাগিব, পূজা ভাগ পাতিব লাগিব, ওচৰ চুবুৰীয়া মানুহখিনিক মাতি ভালকৈ চাহ জলপান অলপ খোৱাব লাগিব, নহ'লে ঘৰ লোৱা হ'ব কেনেকৈ? সেইবোৰ বাৰু হ'ব, দত্ত আজি অহাৰ কথা, দত্ত আহিলে আলোচনা কৰি আমি কামবোৰ কৰি যাম। মই মনে মনে পূৰ্ণিমাৰ দিন এটাতে সোমোৱাৰ কথা ভাবি আছো, বৰাণীয়েও কৈছে তেনেকুৱা দিনতে নতুন ঘৰ এটাত সোমোৱাবলে মংগল। আৰু কিবা আছেনে? কি হ'ল, তুমি লৰালৰি কৰিছা যে? ইহঁতকেইটা আহি পাবৰ হৈছে নহয়, খোৱা বোৱাৰ যোগাৰ কৰিব লাগে। অৰ্চনাইটো আজি ভাতো নেখালে, কেৱল চুলে আৰু উঠিলে। কিয়? তাই আকৌ কি হ'ল? তাইহে জানিব, দুদিনমানৰ পৰা হেনো ভোকো নোহোৱা হৈছে, কথাও কম কয়।
পড়া শুনার বোঝা বাড়িছে চাগে পড়ার চিন্তায়ও ভোক রুচি কমায় বুঝিছা আজি সুধিম রব কিবা পরীক্ষা সরীক্ষাও থাকিব পারে বহুত চলি লগ পালো কিন্তু কোথা কোনেওতো মোৰ মন চুই যাব নোৱাৰিলে অথচ তুমি বুজিছা অৰ্চনা তোমাক প্ৰথম দিনা দেখাৰ পৰা আজিলৈকে মই ইমপ্ৰেছ হৈ আহিছো অৰ্চনা তোমাৰ স্বভাৱৰ মাজত ক'ত লুকাই আছে মই মনে বিচৰা সম্পদ যি সম্পদ মই আজিলৈকে কোনো ছোৱালীৰ মাজত বিচাৰি নাপালো কিন্তু বিপদটো ক'ত হ'ল জানা মই এই কথা মাৰ ওচৰত কেতিয়াও ক'ব নোৱাৰো আই মিন মই ভালপোৱা ছোৱালীজনী যে তুমি সেই কথা মই মাৰ ওচৰত কেতিয়াও উপস্থাপন কৰিব নোৱাৰো তেনে কৰিলে মায়ে হয়তো মনত দুখ পাব ৰদালী